চোৱাচোন ইমান ধুনীয়া ডেকৰেশ্যন, ভাল লাগিছে ন সঁচাকৈ? দেৱজাত কিন্তু মানিব লাগিব দেই, ইমান কম সময়তে ইমান ধুনীয়া ডেকৰেশ্যন কৰিব পাৰে। ৱাও, সঁচাকৈ বহুত ভাল লাগিছে। আমাৰ ৰিয়াই ইমান ধুনীয়া লাগিছে আকৌ, একেবাৰে চিম্পল কিন্তু বহুত ধুনীয়া। দেৱজাত সঁচাকৈ ন ইমান ধুনীয়া ৱেডিং প্লেনাৰ হয় নহয়, ভাল লাগে আকৌ তেওঁ। অঁ বাইদেউ, হেৰি নহয় সেইফালেচোন ডেকৰেশ্যন কৰা হৈছে, তাত ফটোশ্বুট কৰিব আকৌ ৰিয়াই, কি ভাল লাগিব ন মেহেন্দি শ্বুট, আমি এনেই এনেই কৰি ল'ম আৰু। অঁ বাইদেউ হেৰি নহয় মেহেন্দি আৰ্টিষ্টজন, আপুনি ফোন কৰিলে নেকি? ফোন কৰি ক'ব লাগিব নহয় আজি কাইলৈ আহিবলৈ কাৰণে, নহ'লে দেৰি হ'লে প্ৰব্লেমে হৈ যাব। তাৰপিছত ফটোগ্ৰাফাৰজনক মই কৈ দিম বাৰু। অঁ ঠিকেইতো নে হা, মই যে পাহৰিয়ে গৈছিলোঁ জানা ফোন কৰিবলৈ, ভালেই হ'ল তুমি যে মোক মনত পেলাই দিলা। মই যে হেৰিয়াক মাতিম বুলি ভাবিছোঁ জানা, পূজা বৰুৱা যে তাইক মাতিম বুলি ভাবিছোঁ। তাই মেহেন্দি আঁকিলে ইমান ধুনীয়া আঁকে আকৌ, হাতখন চাবলেই ধুনীয়া লাগে আৰু একেবাৰে ডিজাইন পূৰা ইউনিক মানে, আৰু তাইকেতো চবেই মাতে ন ইয়াত, সেইকাৰণে কাইলৈ মই তাইক মাতিম বুলিয়ে ভাবিছোঁ, ইমান ধুনীয়া আঁকে আৰু। পূজা বৰুৱা মানে সেই নালিগড়ৰ ফালে থাকিলে তাই নহয় জানো? অঁ তাইতো বহুত ধুনীয়া ডিজাইন কৰে মেহেন্দি, মই তাইৰ ফটো চাইছোঁ নহয় ইনষ্টাগ্ৰামত পোষ্ট দি থাকে যে, বহুত ধুনীয়া ধুনীয়া ডিজাইন কৰে আকৌ, আৰু বিয়া বহুত পায়ে থাকে তাই, মানে মেহেন্দিৰ কাৰণে তাইকে মাতে আৰু চবে। ভালেই হ'ব তাইক মাতি দিয়ক আৰু, আৰু তাইৰ ঘৰৰ পৰা আমাৰ ঘৰলৈ বেছি দূৰ নহ'ব নহয়, তাতে তাই বেছি দামো নক'ব আৰু, ভালেই হ'ব ফোন কৰি কৈ দিব, নহ'লে অঁ তাইৰ প্ৰব্লেম হৈ যাব নহয়। সঁচাকৈ নহয় ইমান ভাল লাগে মানে, ইনষ্টাগ্ৰামত মই চাই থাকোঁ নহয়, পোষ্ট দিয়ে থাকে পাই থাকোঁ মানে, মই ফ'ল' কৰি থোৱা আছে তাইক, কাৰণ দৰকাৰ হ'ব বুলিয়ে ফ'ল' কৰি থৈছোঁ আৰু। ঠিক আছে মই তেতিয়া ফোনটো কৰি লওঁগৈ আৰু। অঁ তুমি ফটোগ্ৰাফাৰ কাক মাতিবা, ৰাজবীৰক নহয় জানো, নে কাক মাতিম বুলি ভাবিছা? নাই নাই বাইদেউ, ৰাজবীৰক নামাতোঁ আৰু, উৎপলক মাতিম বুলি ভাবিছোঁ। উৎপলে মানে বেছি দিন নলগায় ফটোশ্বুট দিবলৈ, আৰু তাৰ ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফী বহুত ভাল আকৌ, ৰাজবীৰতকৈ বহুত গুণেই ভাল, সেইকাৰণে মই উৎপলক মাতিম বুলি ভাবিছোঁ। আৰু ঠিকেই কৈছা দেই, ৰাজবীৰতকৈ উৎপলে ভাল ফটোগ্ৰাফী কৰে আকৌ, তাতকৈ বহুত গুণেই ভাল কৰে মানে, আৰু ভালেই হ'ব তাক মাতি দিবা আৰু তেন্তে। হ'ব দিয়া মই ফোনটো কৰি লওঁগৈ, তুমি ফোনটো কৰি লোৱা আৰু। বৌ তুমি কিবা বনাই আছা নেকি, ইমান ধুনীয়া গোন্ধাইছে নহয়, সেইকাৰণে মই চাবলৈ আহিলোঁ আৰু, কোৱা না কি বনাইছা? ঠিকেইতো মই কেনেকুৱা ডেকৰেশ্যন কৰিলে চোৱাগেই নাই, বোলা বোলা চাই লওঁ, কাৰণ মোৰ মেহেন্দি চেৰেমনি হয় অভিয়াছলি, ভাল লাগিব লাগিব ন মোৰ, বোলা চাওঁগৈ আমি দুজনী। হেল্ল' পূজা বৰুৱা নেকি? মই বাণীপুৰৰ পৰা কৈছিলোঁ, ডিম্পী গোস্বামীয়ে। অঁ হয় মই পূজাই হয়, কওকচোন বাৰু। অঁ পূজা, কাইলৈ মানে আমাৰ ঘৰত মেহেন্দি চেৰেমনি আছে, সেইকাৰণে ভাবিছিলোঁ মেহেন্দি আৰ্টিষ্ট তোমাকে ল'ম বুলি, কাইলৈ যদি তোমাৰ বেলেগত প্ৰগ্ৰেম নাই তেন্তে আহিব পাৰিবা নেকি? এনেই কিমান ল'বা বাৰু? অঁ নিশ্চয় পাৰিম, কাইলৈ মোৰ বেলেগত প্ৰগ্ৰেম নাই বাৰু। এনেই কোনডোখৰত বাৰু আপোনালোকৰ ঘৰটো, মানে কাৰ ঘৰত আছে মেহেন্দি চেৰিমনিটো, অলপ এড্ৰেছটো ভালকৈ কৈ দিয়কচোন। বাণীপুৰৰ যে অভয় গোস্বামী চিনি পোৱা নাই? অভয় গোস্বামীৰ ৱাইফে কৈ আছোঁ মই, তেওঁৰ ঘৰতে মানে মেহেন্দি চেৰিমনিটো আছে, নিশ্চয় চিনি পোৱা চাগে, পুলিচ অফিচাৰ যে। কি অভয় গোস্বামী? অঁ তেওঁকতো ভালকৈ চিনি পাওঁ, মোৰ দাদাৰ লগৰ হয়, তাৰমানে আপুনি অভয় দাৰ ৱাইফ। ঠিক আছে তেন্তে, এতিয়া চিনি পালোঁ নহয়, যাব পাৰিম দিয়ক। কি হয় নেকি, এই ভালেই হ'ল তেন্তে, তোৰ চিনাকি মানে পাই গ'লোঁ। ঠিক আছে তেন্তে কাইলৈ সোনকালে আহিবা হা, মানে আমিও আঁকিম যে। হ'ব দিয়া এতিয়া ৰাখিছোঁ আৰু, কাইলৈ লগ পাম তোমাক। অঁ মই শুনাচোন শুনা, এই কাইলৈ কাৰণে সেই চাহ খাবলৈ কিবা যোগাৰ কৰা হ'লনে, মিঠাই চিঠাই বনোৱা হ'লনে, বনাম বুলি কৈছা নহয় তোমালোকে? মা মিঠাই পুনমে বনালে নহয়, চব ৰেডি কৰি থোৱা আছে। মা আপুনি একো চিন্তা কৰিব নালাগে, আমি তিনিজনী আছোঁ নহয়, তিনিজনীয়ে আমি চব কামবোৰ কৰিয়ে থৈছোঁ। আৰু শুনক আকৌ মা, এতিয়া মই মেহেন্দি আৰ্টিষ্ট ফোন কৰিলোঁ, পূজা বৰুৱা যে আমাৰ অভয় ভালকৈ চিনি পায় আকৌ, ভালেই হ'ল চিনাকি মানে পাই গ'লোঁ, এতিয়া দামটো বেছি নক'ব আৰু, সেইকাৰণে তাইক এতিয়া ফোন কৰিছিলোঁ মই, তাইক অলপ কাইলৈ সোনকালে মাতিছোঁ, কাৰণ আমি চবেই মেহেন্দি আঁকিম যে। তোমালোকেহে জানা দেই সেইবোৰ মেহেন্দি নে ফেহেন্দি আঁকিবা। হেৰি নহয় এই ৰিয়াই ফটোগ্ৰাফাৰ কথা কৈ আছিলে, সেই ফটোগ্ৰাফাৰ ফোন কৰিলে নেকি বাৰু? তোমালোকে হেৰি কৰি দিবাচোন, নহয় ৰিয়াক জানা নহয় খঙে কৰিব তাই, মোক কৈ আছিলে আকৌ ফটোগ্ৰাফাৰ এজন মাতিব লাগিব বুলি। অঁ মা ফটোগ্ৰাফাৰ আহিব নহয়, নেহাই ফোন কৰিছেগৈ, ৰিয়াক ক'ব একো চিন্তা কৰি থাকিব নালাগে, আমি এইবোৰ যোগাৰ কৰিম নহয় মা। ৰিয়া তুই যে সঁচাকৈ ইমান ধুনীয়া লাগিছে আজি, তই তেনে ধুনীয়া আছে বাৰু, আজি ফটোশ্বুট কৰিবি ন মেহেন্দি? মই কৰিম দিয়ক লগতে। আৰু তোকো তোৰ ইমান ধুনীয়া লাগিছে, দেখা নাই তোৰ আৰু মোৰ ড্ৰেছ একেই কালাৰ, য়েল্ল'।
অঁ ফটোশ্বুটটো কৰিমেই বাৰু। হ'ব দে, তই টেনশ্যন নল'বিচোন, মোৰ লগত থাকিবি নহয়, তই শ্বুট কৰি ল'বি। শুন না, ৰাখীটো ফোন কৰিছিলে নেকি? ফোন কৰিবিচোন, সিহঁতি কেতিয়া আহি পায় সুধি চাবি। ডিম্পি, মই তোমাক চিনিয়ে পোৱা নাছিলোঁ, আজি ইমান বেলেগ লাগিছে তোমাক, আগতকৈ বেছিহে ধুনীয়া লাগিছে নেকি আজি? অহয়, মই তোমাৰ দেখাত বেয়া নেকি? হ'ব দিয়া, মোক অকল আজিয়ে নহয় সদায় ধুনীয়াই লাগে। আৰু আজি ফটোগ্ৰাফাৰ আহিব, মোকতো ধুনীয়া দেখিবই লাগিব ন, মই শ্বুট কৰিম, সেইকাৰণে অলপ ভালকৈ ওলাইছোঁ। আৰু তুমি অলপ ভালকৈ ওলাবা, মোৰ তোমাৰ লগত কাপল শ্বুট কৰাব আছে। কি কাপল শ্বুট কৰিবা? তুমি যে ডিম্পি, মই যে সেইবোৰ নকৰোঁ দেই, তোমালোকৰ যি ইচ্ছা কৰি থাকা, মোক নক'বা একো। অভয়, মোক যে খং নুঠাবা আৰু দিন হা, ইমান ধুনীয়াকৈ ওলাই লৈছোঁ, মই নাজানো সেইবোৰ, মুঠতে মই তোমাৰ লগত ফটো তুলিমেই আজি। আৰে তুমি কিয় বেয়া পোৱা কোৱাচোন ফটো তুলি? তাতে তোমাৰ ভণ্টিৰ চেৰিমনি আছে, মেহেন্দি চেৰিমনি, অভিয়াছলি আমিতো শ্বুট কৰিমেই ন, মই নাজানো, তুমি কৰিব লাগিব। হ'ব দিয়া, এতিয়া তোমাৰ লগত লেকচাৰ মাৰি নাথাকোঁ আৰু, মই ৰিয়াক চাওঁগৈ। ৰিয়া, আজি তো তামাম ধুনীয়া লাগিছে দেই, প্ৰাজিতে ফটো পঠালি নাই, পঠাবি আকৌ। ৰাখি তৰি যায় আৰু, মোবাইলত মাৰি নাপাতা নহয়, লোকে ফটো শ্বুট কৰিব, তাৰপিছতে ফটো পঠাব আকৌ, নে কি কৰিয়া? সেই তহঁতি যায় আৰু, যেতিয়া কোনে থাকিবিচোন। বা বা পিংকি, দেখিছ আমাৰ ৰিয়াই লাজো কৰিব জানে। বাইদেউ অলপ কেমেৰা ফালে চাবচোন, ফটোখন ভাল অহা নাই ইমান। ৰিয়া চা তোমাৰ মেহেন্দি, বা ইমান ধুনীয়া দেখিছে তোমাক, ফটোশ্বুট কৰি আছা নেকি তোমালোকে? ৰিয়া তুমি আগে গ্ৰুপকৈ তুলি লোৱা, তাৰপিছত ছিংগলকৈ কৰিবা। ফাৰ্ষ্ট গ্ৰুপকৈ তুলি লৈছোঁ, তাৰপিছত ছিংগলকৈ শ্বুট কৰিম। বৌ তোমাক কচোন ইমান ধুনীয়া লাগিছে, দাদাগিয়ে পাগল হৈ যাব তোমাৰ ওপৰত। ৰিয়া তোমাৰ দাদা কথা বাৰু বাদ দিয়া, প্ৰাঞ্জিত কিন্তু তোমাৰ ওপৰত নিশ্চয় পাগল হ'ব দেই, অলৰেডিটো পাগলেই হৈ আছে, নে কি কোৱা তোমালোকে? আপুনি ঠিকেই কৈছে, আমাৰ ৰিয়াই আকৌ তেনেকৈ ক'লে খুব লাজ কৰে নহয়। সেয়া মোক পাহৰি পিনে চবেই ইয়াত লেকচাৰ মাৰি আছে। নেহা তোমাকনো কেনেকৈ পাহৰিম কোৱাচোন, নাই পঢ়া নহয়, পিছে তোমাক বহুত ধুনীয়া লাগিছে দেই। ৰিয়া তুমি ফাৰ্ষ্ট ছিংগলকৈ শ্বুট কৰি লোৱা, তাৰপিছত গ্ৰুপত কৰিবা। সেই ভাইটি শুনাচোন, অলপ ভালকৈ কৰি দিবা হা, ফটোবোৰ ভাল আহিব লাগিব। এতিয়া পোষ্টটো অলপ বেলেগ কৰা তুমি, এতিয়া ঠিক আছেনে? অঁ ঠিক আছে ঠিক আছে, পাৰফেক্ট, ৰ'বা এনেকৈ থাকা। অ' বাইদেউ শুনক না, আপোনাৰ আৰু মোৰ তেনেকুৱা গ্ৰুপ ফটো নাই নহয় ভাল, আজি শ্বুট কৰি ল'ম দেই। অঁ নেহা তুমি ঠিকেই কৈছা, আজি ভালকৈ শ্বুট কৰি ল'ব লাগিব, আৰু এনেকৈ লেহেংগাত ফৰ্চ কৰিম ন, কি ভাল লাগিব ন। দাদা শুনক না, এতিয়া গ্ৰুপকৈ তুলি লওঁ হা কেইখনমান। পিংকি ৰাখি শুন না, গ্ৰুপ ফটো মৰাই লওঁ এতিয়াই, সোনকালে। অঁ দাদা ফটোবোৰ কেনেকুৱা আহিছে, ভাল আহিছেনে? অলপ ধুনীয়াকৈ তুলিব দেই। অঁ ভাল উঠিছে, হেৰি তোমালোকে শুনাচোন, অলপ পোষ্টবোৰ চেঞ্জ কৰাচোন, তেতিয়া আৰু ভাল লাগিব।